হেল্ল' বিৰাট কি খবৰ আপোনালোকৰ আজি ঘৰত অহা ফাৰ্ষ্ট ডে আৰু পিছদিনা মই ঘৰলৈ ওলাইছোঁ বিশেষ এটা শ্বুট আছে আৰু লগতে ঘৰ আহি পালোহি বাৰু মাৰ ঘৰলৈ যাম আহি পেলাই মোক কাম কি দিছে জানে এইপিনে পোলাও বনোৱা এই বস্তুটো মানে মোৰেই কাম আহি পেলাই মানে যিয়েই হওক আলহীয়ে হওক বা মোৰ কাৰণেই হওক পোলাও মই বনাব লাগিব আৰু এইফিনে মই ডিনাৰো ৰেডি কৰিলোঁ চাহ এটা নাখালোঁ যিহেতু খাব মন নাছিলে এইফিনে পোলাও আছিলে আজি ডিনাৰত চিকেন আৰু এইফিনে চিকেন কুৰমা আছিলে লগতে ছালাদ আৰু এইফে এটা চাহৰ মছলা ৰেডি কৰি আছোঁ এইটো শ্বৰ্টত মই শ্বেয়াৰ কৰিম আপোনালোকে চাবলৈ একদমেই নাপাহৰিব তো এইখানে মানে একদম ধুনকে শর্ট রেসিপি দিম বারো ভালদরে মানে আগতেও মানে মায়ে বনাইছিলে বহুত ভাল লাগিছিলে তো মানে পেলাই বনায় পেল লৈ যাম যেহেতু তো মানে মিক্সার নাই ন তো নগাঁত বনাই পেলাই লৈ যাব লাগিব বহুত বহুদিনপা যেহেতু ভাবি কোবাত ভাল চাই খাবলে যাম তো মিস্টারে এই ফেলে আহিছে মানে এতিয়া আমি গৈ আছোঁ তিয়টি তিয়টি মিনচ টেষ্ট অফ টাউন বেটা শুই গ'ল সেইকাৰণে বেটাক দানিৰ ওচৰত থৈ আহিছোঁ আৰু ময়ো ইমান ভালকৈ ৰেডি হৈ অহা নাই যেন তেনেকৈ ৰেডি হৈ আহিছোঁ আৰু তো এতিয়া আমি এই দুটা গৈ আছোঁ গৈ মেলি আপোনালোকক লগ পাম টেষ্ট অফ টাউন টি অ' টি দেখিছে এয়া হয় ডিমগুৰিৰ দ্বিতীয় অফিচ আৰু দ্বিতীয় অফিচৰ একদমেই চাইডৰ নেয়াৰ ছাইডতে আছে এইখন টেষ্ট অফ টাউন ভিতৰলৈ গৈ পেলাই ওপৰৰ যোনটো ফাৰ্ষ্ট ফ্ল'ৰ আপোনালোকে তাতে পাব মানে ফাৰ্ষ্ট ফ্ল'ৰ আপোনাৰ ভিতৰৰ পৰা ৰাস্তা আছে ইয়াতে আহিলে আপোনালোকক দেখাব আৰু এইফিনে মই আহিলোঁ সোমাই পেলাই সঁচাই বিৰাট ভাল লাগিছিলে খোৱাও বহুত টেষ্টি আছিলে আৰু ৰেষ্টুৰেণ্টখনক বহুত লাইটিঙৰ পৰা লৈ মানে বহুত বেছি ধুনীয়া আছিলে আৰু বিৰাট বেছি চাইলেণ্ট প্লেচ হয় বহুত ভাল লাগিলে আৰু মোৰ নিচিনা যে কফি খাই ভাল পায় ন একদম মানে পাৰফেক্ট হয় কফি একদম বহুত মইতো বহুত বেছি কফি খাই ভাল পাওঁ আৰু সঁচাই টেষ্ট অফ টাউনৰ কফি বহুত টেষ্টি হয় লগতে মেনুখন মই এক জোলকমান দেখাই দিছোঁ চিনাকি কাৰণত দাদা কিমান কি অলপ জনাব নিবি আমাৰ প্ৰায় দুবছৰে গৈছে আমাৰ জেগাটো হ'ল ডিমুৰুগুৰি অফিচ আছে তাৰ একেবাৰে লগতে কাষতে আৰু দ্বিতীয় অফিচৰ একদমেই চাইডতে তলত আপোনাৰ টি এইবিলাক আছে মিঠাই পালৈ এভ্ৰিথিং আৰু ওপৰতে এখন ধুনীয়া ৰেষ্টুৰেণ্ট আপোনালোকক ভিডিঅ'খিনি মই দিম বাৰু চাব আৰু আপোনালোকে কিবা চলি বৰ্তমান আমাৰ বাৰ্থডে চাৰ্টিৰ ওপৰত আমাৰ বাৰ্থডে' চাৰ্টটো চেলিব্ৰেট কৰা হয় আমাৰ ধৰক যিকোনো পেকেজত অফাৰবিলাক চলি থকা হৈছে ষ্টাৰ্টিঙত ফ'ৰ্টিন নাইণ্টি নাইনৰ পৰা ষ্টাৰ্ট হয় পাৰ্চন হিচাপে পেকেজটো বনোৱা হৈছে গাইছ আপোনালোকে শুনিলেই ইয়াতে কি কি অফাৰ আছে জল্ডি আহিব আৰু একদমেই নাপাহৰিব দেই ইয়াৰ কফি টেষ্ট কৰিবলৈ কফি বহুত বেছি টেষ্ট হয় একদম কম কম প্ৰাইজত বেষ্ট খানা বুলি ক'ব পাৰি আৰু একদমেই চাইলেণ্ট প্লেচ স্পেচিয়েলি এইখন কাপলছৰ কাৰণেতো বহুত বেছি ভাল হয় গাইজ তো আপোনালোকে নিজৰ কি ক'ম মানে প্ৰিয়ঞ্চত বা হাজবেণ্ডৰ লগত টাইম স্পেণ্ড যদি কৰিব বিচাৰে এইখনত যাব টেষ্ট অফ টাউন নিয়াৰ দ্বিতীয় অফিচ নগাঁও বহুত বেছি ভাল হয় ষ্টাফখিনিও বহুত বেছি ভাল মই সেইদিনা ঋণ কৰিলোঁ সঁচাই মানে পেড ফুল হৈ গ'ল কম পইচাতে সেয়াই পেকেজ আৰম্ভ হয় অলি ওৱান ফ'ৰ্থ নাইন নাইনত আপোনালোকে বহুত ভাল তিনটা পেকেজ পাব তো আপোনালোকে এবাৰ ভিজিট করব টেষ্ট অফ টাউন তো আজি ব্লগ থেকে সামরি সুগাই বেছি দীঘল কৰা নাই যিহেতু কামো আছে ঘৰ গৈ পেলাই পেকিং করব আছে আৰু যাতে মই মেনুখন শ্বেয়াৰ কৰি দিছোঁ আপোনালোকে চাই মেলি পতাপত যাব আৰু মোক আর যোন যোন যায় আৰু তাতে ষ্টাফিনো বহুত বেছি ফ্ৰেণ্ডলি হয় আৰু কম প্ৰাইজত যিহেতু মই কৈছোঁ ভাল খানা লগতে তিনিটা পেকেজ আছে এটা হয় ওৱান ফ'ৰ নাইন নাইন বহুত কম প্ৰাইজত আপোনালোকে এইটো ট্ৰাই কৰিব তো আজিলাক যদি সামৰিছোঁ গাই নেক্সট ভিতৰত বহুত জলদি লগ পাম বাই থেংক ইউ ফৰ ৱাচিং